Hi guys, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? সকলোৱে ভালে আছে। সো আজি একদম গাহৰি ঘৰৰ ভিতৰৰ পৰা ভিডিঅ' আৰম্ভ কৰিছোঁ। এইবোৰ আমাৰ 3 months 4 months plus কিছু পোৱালি আছে। 3 আৰু 4 months পোৱালি। 3 আৰু 4 months plus পোৱালি কিছুমান ডাঙৰ হৈছে অলপ। মিক্স হৈ আছে। এইবিলাক পোৱালি for sale আছে, বিক্ৰীৰ বাবে এভেইলেবল আছে। কালিও ইয়াৰ পৰা বিক্ৰী হৈছে পোৱালি। ইয়াতো কিছু পোৱালি আছে। এইবোৰ খাহীও আছে আৰু ডাঙৰ খাহীও আছে। আৰু এইটো এটা বৰ ধুনীয়া বৰ আছে, হেম্পশ্বায়াৰ বৰ। তাৰ গ্ৰোথটো চাব পাৰে, কেমেৰাত জাষ্টিছ নহ'ব পাৰে, বাট একদম ৰেডি বৰ আছে। এইটো চাই লওক তাৰ গ্ৰোথটো, টেষ্টিকলছবোৰ। আগত সিফালেও কিছু পোৱালি আছে, মই দেখাই আছোঁ। ৰাতিপুৱা একদম ধুনীয়াকৈ চাফা পকা হৈ গৈছে এতিয়া। ইয়াতে এইখিনি খাহী আছে কিছু আৰু ফিমেলো আছে। ইয়াতো এইখিনি ডাঙৰ চাইজৰ পোৱালি। কাৰোবাক কিছুমানৰ গ্ৰ'ৱাৰ চাইজত পোৱালি লাগে। এইখিনি গোটেইখিনি মাইকী পোৱালিও আছে ইয়াতে, আৰু ইয়াতে মিছিখিনি মাইকী পোৱালি আছে। এজনী চাওক কি ধুনীয়া গ্ৰ'থ হৈছে এজনী হেম্পশ্বায়াৰ। তো যদি কাৰোবাক লাগে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত থকা নাম্বাৰত কল কৰিব পাৰে। আজি এইটো ভিডিঅ' চেলৰ কাৰণে হয়, গতিকে বেলেগ টপিক এটালৈ কথা নাপাতোঁ। মই ইয়াৰ পিছত আৰু ভিডিঅ' বনাই আছোঁ, তেতিয়া আমি কথা পাতিম। বাট এতিয়া এইখিনি পোৱালি চাই লওক, কি ধুনীয়া হৈছে চাইজটো চাওক। এই চাইজটোত গৈ ফাৰ্মিঙৰ কাৰণে একদম ৰেডি চাইজত আছে। আপুনি বেছি আৰু যত্ন ল'ব নালাগে। চাফা কৰি আছে, ধুনীয়া ৰ'দ পৰি আছে কাৰণে ঘৰটো ধুনীয়া হৈ শুকাব। ৰাতিপুৱা ৰ'দটো আহিছে। মই সেইটো পেনতো যাই দেখাওঁ অলপ ওচৰৰ পৰা, আৰু অলপ ধুনীয়াকৈ, যাতে আপোনালোকে জাষ্টিছ কৰিব পাৰে। একদম ৰেডি। ইয়ৰ্কশ্বায়াৰো আছে, হেম্পশ্বায়াৰ আছে, F1ও আছে। একদম ধুনীয়া পোৱালি। চাইজটো চাই মোৰ নিজৰে ভাল লাগিছে ৰাতিপুৱা ৰাতিপুৱা, সেইকাৰণে ভিডিঅ'টো কৰিলোঁ। কালিও ইয়াৰ পৰা পোৱালি গৈছে। এইটো ৱেটত যাব, দামটো ৱেটত যাব। আপোনালোকে নাম্বাৰত কথা পাতি ফোন কৰিব পাৰে, তেতিয়া আমি যোগাযোগ কৰিম। আৰু তাৰপিছত আপোনালোকে আহি নিজৰ চইচ হিচাপে চাই লৈ চুজ কৰিব পোৱালিটো। বলক অলপ সেইফালেও চাই লওঁ। আৰু ইয়াতে ডাঙৰ হেম্পশ্বায়াৰ গিল্ট আছে, একদম ৰেডি। এইটো বৰ আকৌ এবাৰ ওচৰৰ পৰা দেখাই দিওঁ। সিহঁতৰ ডিৱৰ্মিং ৰিচেণ্টলি কৰা হৈ গৈছে এইবোৰ, আৰু ফিমেল মেল গোটেইখিনি গনাও আছে। ইয়াতো আছে কিছু পোৱালি। তো এইটো আছিলে ভিডিঅ', আৰু বেছি দীঘলীয়া নকৰোঁ। চেল পাৰপাছৰ কাৰণে এইটো ভিডিঅ' বনাইছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে যোগাযোগ কৰিব পাৰে, আৰু পোৱালি নিজৰ চাই নিজৰ অনুযায়ী যিটো আপোনাৰ ভাল লাগিছে সেইকেইটা নিব পাৰে। ধন্যবাদ।